কালার সেভারটা বাট্টা লয় দরম ফিলাক আর কি বিষয় আনন্দ বিশ্ব ডুবুরির পৰা সদিয়ালে যাবলগীয়া মটৰচাইকেল যাত্ৰাত আনন্দ মিশ্ৰক সহযোগ কৰিলে কেইবাজনো সুদক্ষ আৰক্ষী জোৱানে। মঙলবাৰে দৰং জিলাৰ সীমাৰ পৰা দৰং উপ আৰক্ষী অধ্যক্ষ পাঞ্জল বৰুৱা আৰু মঙলদ সদৰ আৰক্ষী থানা বিষয়া মুকুট কাকতি আদৰণি জনালে। I welcome the leader Sri Anand Mishra sir and the team with him traveling right from Guwahati to 25 district of Assam and again welcome to you. Best wishes. Thank you so much sir. I am so happy. Thank you. Sir. দৰং আৰক্ষী অধীক্ষকে আয়োজন কৰা আদৰণি অনুষ্ঠানত জিলাখনৰ কেইবাজনো বিশিষ্ট ব্যক্তি উপস্থিত থাকে। অসম আৰক্ষীয়ে ৰাষ্ট্ৰপতিৰ পৰা লাভ কৰা এই সন্মান আৰক্ষীৰ বাবে বৃহৎ সফলতা বুলি দাবী কৰে। এনে সন্মান লাভ কৰা অসম দেশৰ দশম ৰাজ্য বুলি প্ৰকাশ কৰি আনন্দ মিশ্ৰই এই সাফল্য সকলোকে উদযাপন আহ্বান জনায়। উল্লেখযোগ্য যে অহা 10 মে'ত দেশৰ প্ৰতিৰক্ষা মন্ত্ৰী অমিত শ্বাহে গুৱাহাটীত এই সন্মান অসম আৰক্ষীলৈ প্ৰদান কৰিব। সেইটো একচুৱেলি এক আমাৰ আপুনি গম পাইছে কি অসম আৰক্ষীক প্ৰেচিডেণ্ট কালাৰ এৱাৰ্ড কৰা হৈছে। এক্সট্ৰা অৰ্ডিনেৰী কামৰ কাৰণে ইমান এটা ঐতিহাসিক এটা পল হ'ব আপকামিং 10th মে' নেহৰু ষ্টেডিয়াম গুৱাহাটী য'ত আমাৰ ইউনিয়ন অনাৰেবল ইউনিয়ন হোম মিনিষ্টাৰ ছাৰ থাকিব আৰু আমাৰ প্ৰেচিডেণ্ট ছাৰৰ বিহাফত এৱাৰ্ডটো আমাক হেণ্ড অভাৰ কৰি দিব অসম আৰক্ষীক। এই শৃংখলাত 1 তাৰিখত আমাৰ অনাৰেবল DGP ভাস্কৰ জ্যোতি মহন্ত ছাৰ সেইটো ফ্লেগ অফ কৰিছে, নিজে ৰাইড কৰিছে, আমাক ইনস্পায়াৰ কৰিছে, আগবঢ়াইছে আৰু আমি সেই পূৰা যাত্ৰাটো ডুবি দিয়া ষ্টাৰ্ট কৰিলোঁ আৰু সদিয়া তলক যাম পূৰা আৰু তাত দিয়া আকৌ ঘূৰি আহি গুৱাহাটীত কমপ্লিট কৰিম। আৰু সেইটো যিটো সজাগতামূলক যাত্ৰা হয় মানুহ গম পোৱাৰ কাৰণে কি এইটো প্ৰেচিডেণ্ট কালাৰ কি হয় সেইটো যে ঐতিহাসিক হয় পূৰা ইতিহাসত একবাৰেই হয় জীৱনত আৰু অসম আৰক্ষী যিটো হৈছে ওৱান অফ দ্য বেষ্ট পুলিচ অৰ্গেনাইজেশ্যন নামত এনেকৈ চিহ্নিত হৈছে। তো সেই ধ্বজাটো লৈ আমি আমাৰ যোৱাৰ আমি এইটো চান্স পাইছোঁ, সেইকাৰণে নিজে বহুত গৌৰৱান্বিত। আমাৰ অসম আৰক্ষী সব গোটেই মানুহ আছোঁ আৰু সেই ধ্বজাটো আমি ধুবুৰীলৈ ছদিয়া আৰু তাৰপিছত যিটো প্ৰগ্ৰাম হ'ব 10 তাৰিখ তাৰপিছত আকৌ যিমান বাকী আছে জিলা সেইটো আমি কমপ্লিট কৰিম। প্ৰতিখন জিলাতে আপোনালোকে প্ৰত্যেকখন জিলাত যোৱাৰ এইটো প্ৰগ্ৰাম আছে। ধন্যবাদ, থেংক ইউ। মঙলদৰ পৰা পংকজ চৰকাৰৰ ৰিপৰ্ট, এনি ইণ্ডিয়া নিউজ।